নমস্কাৰ দৰ্শকসকল মই আজি ঢেকীয়া দিয়া টেঙা মচুৰ দালি বনাবলৈ আৰম্ভ কৰিছোঁ প্ৰথমতে ঢেকীয়াখিনি মিহি মিহিকৈ কাটি লোৱা হৈছে ঢেকীয়াখিনি এতিয়া কেৰাহীত অলপ ভাজি আছোঁ ঢেকীয়াখিনি সিজিবলৈ দিয়া হৈছে ইতিমধ্যে দাইলখিনি বইল কৰি থৈছোঁ ঢেকীয়াখিনি ঘনে ঘনে লৰাই সিজাই আছোঁ ঢেকীয়াখিনি সিজা হৈছেগৈ আৰু এতিয়া দালিখিনি তাত বাকি দিব লাগিব এতিয়া মই দালিখিনি বাকি দিছোঁ দালিখিনি বাকি অলপ পানী দিব লাগিব অলপ পানী দিছোঁ এতিয়া পানী দিয়াৰ পাছত মই আকৌ ঢাকনাখন দি দিছোঁ অলপ উতলাবলৈ ঢেকীয়া দালিখিনি এনেদৰে উতল অহাৰ পাছত মই টেঙা চেপি দিওঁ টেঙা চেপিলে ঢেকীয়াৰ কেহা লগাটো নাইকিয়া হয় আৰু মই এতিয়া টেঙা চেপি দিছোঁ